নমস্কাৰ ইয়াৰ আগৰ দুটা ভিডিঅ'ত আমি ডিসকাস কৰিছিলো প্ৰেজেন্ট পাৰ্টিসিপল আৰু পাষ্ট পাৰ্টিসিপল আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম পাৰফেক্ট পাৰ্টিসিপল আমি ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিম গতিকে ভিডিঅ'টো ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব প্ৰত্যেকটো কনসেপ্ট বুজি যাবলৈ যত্ন কৰিব আৰু আপুনি আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ সেন্টেন্সবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব আৰু আপোনালোকে ভিডিঅ'বোৰ চাই লাইক আৰু শেয়াৰ কৰি নেযায় প্লিজ লাইক আৰু শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া টপিকটো ডিসকাস কৰো আমি যেতিয়া কোনো এটা বাক্যত পাৰফেক্ট পাৰ্টিসিপল ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব আমি হ্যাভিংৰ পাছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম আমি হ্যাভিং প্ৰথমতে ব্যৱহাৰ কৰিম তাৰ পিছত আমি ভাৰ্বটোৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগিব এতিয়া আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে কোনবোৰ বাক্যত আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম সো মই আপোনালোকক এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিও মই এটা বাক্য ক'ব পাৰো যে মই তাইৰ ঘৰলৈ গৈছিলো তাইৰ লগত কথা পাতিছিলো মোৰ লগত কথা পতাৰ পাছত তাই সুখী হৈছিল এই বাক্যটো চাওক মোৰ লগত কথা পতাৰ পাছত তাই সুখী হৈছিল এই এনে ধৰণৰ বাক্যৰ কাৰণে আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো যাৰ অৰ্থ হয় পাছত আমি পাছত বুজাবৰ কাৰণে হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো আপোনালোকে এই বাক্যটো নিশ্চয় শুনিলে যে মোৰ লগত কথা পতাৰ পাছত তাই সুখী হৈছিল এই বাক্য দুটা বাক্যৰে সাবজেক্ট একেটাই তাই মোৰ লগত কথা পাতিছিল আৰু তাই সুখী হৈছিল সো এই বাক্য দুটাত সাবজেক্ট দুটা একেই হোৱাৰ বাবে আমি বাক্যটোৰ আৰম্ভণিত হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব পাৰো যদি সাবজেক্ট দুটা বেলেগ বেলেগ হয় তেতিয়া আমি কেনেদৰে কম বা বাক্যটো যদি আমি পেসিভত ক'ব লগা হয় তেতিয়া আমি কেনেদৰে কম সো এই সকলোখিনি জানিবলৈ যাওঁতে আপোনালোকে এই এক্সাম্পলবোৰ ভালদৰে চাব লাগিব শুনিব লাগিব আৰু আপুনিও ঘৰত এনে ধৰণৰ সেন্টেন্স বনাবলৈ যত্ন কৰিব লাগিব সো ফাৰ্স্ট এক্সাম্পলটো আমি কেনেদৰে কম সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে মই তাইৰ ঘৰলৈ গৈছিলো I went to her home মই তাইৰ ঘৰলৈ গৈছিলো মই ক'লো যে I went to her home মই তাইৰ ঘৰলৈ গৈছিলো তাৰ পিছত চাওক কি কৈছে she talked to me তাই মোৰ লগত কথা পাতিছিল মই তাইৰ ঘৰলৈ গৈছিলো আৰু তাই মোৰ লগত কথা পাতিছিল she talked to me তাই মোৰ লগত কথা পাতিছিল তাৰ পিছৰ অংশটো কি আছিল মোৰ লগত কথা পতাৰ পাছত তাই সুখী হৈছিল তেতিয়া সব মোৰ লগত কথা পতাৰ পাছত তেতিয়া আমি কম হ্যাভিং আমি ব্যৱহাৰ কৰিলো তাৰ পিছত হ্যাভিংৰ পিছত আমাক কি লাগে ভাৰ্বৰ থাৰ্ড ফৰ্ম সো তেতিয়া আমি কম হ্যাভিং talked to me মোৰ লগত কথা পতাৰ পাছত সো ভাৰ্বৰ আমি থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিছো আমি কৈছো যে হ্যাভিং talked to me মোৰ লগত কথা পতাৰ পাছত she became happy তাই সুখী হৈছিল তাই আনন্দ পাইছিল সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো having talked to me she became happy তাই মোৰ লগত কথা পতাৰ পাছত সুখী হৈছিল বা মোৰ লগত কথা পতাৰ পাছত তাই সুখী হৈছিল নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে having cooked food ভাত ৰন্ধাৰ পাছত বা খাদ্য প্ৰস্তুত কৰাৰ পাছত ৰন্ধাৰ পাছত মই কি কৈছো having cooked food ভাত ৰন্ধাৰ পাছত I got ready for office বাক্যটো কি কৈছে চাওক having cooked food ভাত ৰন্ধাৰ পাছত I got ready for office মই অফিচৰ বাবে বা অফিচৰ কাৰণে তৈয়াৰ হৈছিল সো তেনেকুৱা ক্ষেত্ৰত আমি having আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম cooked ব্যৱহাৰ কৰিলো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে having reached office office গৈ পোৱাৰ পাছত having reached office গৈ পোৱাৰ পাছত এই বাক্যটোৱে একো অৰ্থ উলিয়াব পৰা নাই কোৱা নাই যে কোন অফিচ গৈ পোৱাৰ পাছত তাৰ বিষয়ে কোৱা নাই তাৰ বাবে আমি পিছৰ দখ শুনিব লাগিব সো প্ৰথম দখ কি ক'লে having reached office গৈ পোৱাৰ পাছত কি কৈছে she checked the mails তাই চেক কৰিছিল কি চেক কৰিছিল the মেইলবোৰ চেক কৰিছিল সো কমপ্লিট সেন্টেন্সটো হ'ল having reached office গৈ পোৱাৰ পাছত she checked the mails তাই মেইলবোৰ চেক কৰিছিল এনেদৰে আমি পাৰফেক্ট পাৰ্টিসিপল বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আমি হ্যাভিংৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিলো এটা কথা লক্ষ্য কৰিব এই যি তিনটা এক্সাম্পল চালো এই তিনটা এক্সাম্পলত সাবজেক্ট একেটা সাবজেক্টেই গুটেখিনি কাম কৰিছে having reached office গৈ পোৱাৰ পাছত she checked the mail তাই মেইলবোৰ চেক কৰিছিল মানে তাই অফিচলৈ গৈছিল
তাই মেইলবোৰ চেক কৰিছিল একেটা সাবজেক্টৰ বাবে আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিলো এতিয়া কথা হল যদি সাবজেক্ট দুটা বেলেগ বেলেগ হয় যদি সাবজেক্ট দুটা বেলেগ বেলেগ হয় তেনে ক্ষেত্ৰত আমি কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিম মই আপোনালোকক এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰো মই যদি এটা বাক্য কওঁ যে মোৰ লৰাটো আহি পোৱাৰ পাছত মোৰ লৰাটো আহি পোৱাৰ পাছত মই তাক পাৰ্কলৈ লৈ গৈছিলো এই বাক্যটো চাওক প্ৰথমতে কোনটো কাম হল মোৰ লৰাটো আহি পালেহি এই মোৰ লৰাটো আহি পালেহি এই বাক্যাংশত আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম সো ইয়াত সাবজেক্ট দুইটা বেলেগ বেলেগ মোৰ লৰাটো আহি পালেহি মই তাক পাৰ্কলৈ লৈ গলো সো যিটো কাম আগত হল যিটো একচন আগতীয়াকে কমপ্লিট হল সেই একচনটোত আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম আৰু হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্মৰ আগত আমি ব্যৱহাৰ কৰিম সাবজেক্ট আপোনালোকে ষ্ট্ৰাকচাৰটো নিশ্চয় স্ক্ৰিনত দেখি আছে সাবজেক্ট তাৰ পিছত হ্যাভিং তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম তাৰ পিছত আমি বাক্যটোৰ অন্যান্য অংশখিনি ব্যৱহাৰ কৰিম সো এই বাক্যটো আমি ইংৰাজীত ক'বলৈ যাওঁতে আমি কেনেদৰে ক'ম সো আমি ক'ব লাগিব যে my son having reached home so বাক্যটো সব কি কৈছে my son having reached home মোৰ লৰাটো ঘৰ আহি পোৱাৰ পাছত সো বাক্যটো সব কি কলো প্ৰথমতে আমি যিটো সাবজেক্টে কামটো আগতীয়াকে কৰিলে সেই সাবজেক্টটো ইউজ কৰিলো তাৰ পিছত আমি হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো তাৰ পিছত আমি বাক্যৰ অন্যান্য অংশখিনি ইউজ কৰিলো মই বাক্যটো কলো যে my son having reached home মোৰ লৰাটো ঘৰ আহি পোৱাৰ পাছত মই কি কৰিছিলো মই তাক পাৰ্কলৈ লৈ গৈছিলো তেতিয়া মই কম I took him মই তাক লৈ গৈছিলো কলৈ to a park মই এখন পাৰ্কলৈ লৈ গৈছিলো সো এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব দুইটা সাবজেক্ট বেলেগ বেলেগ প্ৰথম সেকেন্ড সেন্টেন্সত আছে I প্ৰথম সেন্টেন্সত আছে my son সো যিজনে প্ৰথম কামটো কৰিলে তেখেতৰ বিষয়ে আমি বাক্যটোত উল্লেখ কৰিব লাগিব হ্যাভিং তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিম আমি বাক্যটো কলো my son having reached home I took him to a park ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে my friend having reached our home সো বাক্যটো কি কৈছে চাওক my friend মোৰ বন্ধুজন প্ৰথমতে আহি পালেহি তেতিয়া মই কৈছো my friend having reached our home মোৰ বন্ধুজন মোৰ ঘৰ আহি পোৱাৰ পাছত বা আমাৰ ঘৰ আহি পোৱাৰ পাছত মোৰ বন্ধুজন আমাৰ ঘৰ আহি পোৱাৰ পাছত আমি কি কৰিলো we enjoyed সো বাক্যটো চাওক we enjoyed কি এনজয় কৰিলো a cricket match সো বাক্যটো চাওক কি কৈছে my friend having reached home মোৰ বন্ধুজন ঘৰ আহি পোৱাৰ পাছত বা আমাৰ ঘৰ আহি পোৱাৰ পাছত we enjoyed a cricket match আমি এখন ক্ৰিকেট মেচ উপভোগ কৰিলো সো এনে ধৰণৰ বাক্যৰ কাৰণে আমি প্ৰথমতে সাবজেক্ট আৰু হ্যাভিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম মানে পাৰফেক্ট পাৰ্টিসিপল ব্যৱহাৰ কৰিলো নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে her mother having scolded তাইৰ মাকে গালি পৰাৰ পাছত তাইৰ মাকে তাইক গালি পাৰিছিল মাকে গালি পৰাৰ পিছত অন্যজন ব্যক্তিয়ে একচনটো কৰিছে সো প্ৰথম বাক্যটো কি কৈছে her mother having scolded তাইৰ মাকে গালি পৰাৰ পাছত she went to the market বা she went to market having her mother scolded তাইৰ মাকে গালি পৰাৰ পাছত she went to market তাই বজাৰলৈ উলাই গৈছিল এনেদৰে আমি পাৰফেক্ট পাৰ্টিসিপল বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি পাৰফেক্ট পাৰ্টিসিপলৰ বাক্যবোৰ আমি কেনেদৰে পেসিভ ষ্ট্ৰাকচাৰত ক'ব পাৰো যেতিয়া আমি এই বাক্যবোৰ পেসিভ ষ্ট্ৰাকচাৰত ক'বলৈ যাও তেনে ক্ষেত্ৰত আমি বাক্যবোৰত ব্যৱহাৰ কৰিব লগা হয় হ্যাভিং বিন আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি বাক্যবোৰত ব্যৱহাৰ কৰিম হ্যাভিং বিন আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম সো এটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো গালি খোৱাৰ পাছত তাই ঘৰলৈ গুচি গৈছিল এই বাক্যটো চাওক কোনে গালি পাৰিছিল তাৰ বিষয়ে আমি উল্লেখ কৰা নাই দুইটা সেন্টেন্সৰে সাবজেক্ট বেলেগ বেলেগ সো প্ৰথম বাক্যটো কি কৈছে গালি খোৱাৰ পাছত কোনে গালি পাৰিছিল উল্লেখ কৰা নাই আৰু গালি পৰা মানুহজন সম্পূৰ্ণ বেলেগ তাই নহয় তাৰ পিছত নেক্সট তাই ঘৰলৈ গুচি গৈছিল তাৰ সাবজেক্টটো বেলেগ সো এনে ধৰণৰ বাক্যৰ কাৰণে আমি পেসিভ ষ্ট্ৰাকচাৰ ব্যৱহাৰ কৰিব লগা হয় আৰু সেই বাক্যবোৰ যেতিয়া আমি পেসিভ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি হ্যাভিং বিন আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগে সো কেনেদৰে ব্যৱহাৰ কৰিম এই সেন্টেন্স কেইটা চাওক এই সেন্টেন্স কেইটাৰ ধৰণে আপোনালোকে বিভিন্ন সেন্টেন্স বনাবলৈ যত্ন কৰক সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে having been abused গালি খোৱাৰ পাছত বা গালি পৰাৰ পাছত মানে কোনে গালি পাৰিলে তাৰ বিষয়ে আমি উল্লেখ কৰা তাই ককায়েকেও পাৰিব পাৰে তাইৰ মাকেও পাৰিব পাৰে তাই দেউতাকেও পাৰিব পাৰে সো তাৰ বিষয়ে আমি উল্লেখ কৰা নাই আমি কৈছো যে having been abused তাইক গালি পৰাৰ পাছত তাইক অপদস্থ কৰাৰ পাছত তাৰ পিছত কি কৈছে she went to home তাই ঘৰলৈ
গুচি গৈছিল ইয়াত এই দুইটা বাক্যতে দুইটা সাবজেক্ট বেলেগ বেলেগ ইয়াতো বেলেগ এজনে গালি পাৰিলে আৰু ইয়াত বেলেগ এজন ঘৰলৈ গুচি গ'ল সো এনেকুৱা ক্ষেত্ৰত আমি পারফেক্ট পার্টিসিপলৰ প্যাসিভ স্ট্ৰাকচাৰ ব্যৱহাৰ কৰিব পাৰো এটা সব নেক্সট সেন্টেন্সটো কি কৈছে having been beaten the boy ran away so বাক্যটো সব কি কৈছে having been beaten লৰাটোক পিটাৰ পাছত লৰাটোক বেলেগ কোনোবাই পিটিলে having been beaten লৰাটোক পিটাৰ পাছত the boy ran away লৰাটো পলাই গুচি গৈছিল having been beaten লৰাটোক পিটা হৈছিল মানে লৰাটোক পিটিছিল তাৰ পিছত লৰাটো পলাই গল তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো having been beaten the boy ran away লৰাজন পলাই গুচি গল ঠিক আছে নেক্সট এটা एग्जांपल চাওক নেক্সট एग्जांपलটো কি কৈছে having been ignored ইগনোৰ কৰাৰ পাছত মানে কোনোবা এজন ব্যক্তিক ইগনোৰ কৰিলে having been ignored she started crying তাই কান্দিবলৈ আৰম্ভ কৰিছিল সো বাক্যটো কি কৈছে having been ignored মানে ছোৱালীজনীক কোনোবাই ইগনোৰ কৰিছিল কোনে ইগনোৰ কৰিছিল তাৰ বিষয়ে আমি কোৱা নাই having been ignored ইগনোৰ কৰাৰ পাছত she started crying তাই কান্দিবলৈ আৰম্ভ কৰিছিল সো এনে ধৰণৰ বাক্যবোৰ আমি প্ৰথম স্ট্ৰাকচাৰখিনি শিকি আহিছিলো যিখিনি আমি এক্টিভ ভয়েসত বাক্যখিনি কৈছিলো আৰু আমি নেক্সট এটা স্ট্ৰাকচাৰ শিকিছিলো যে যিবোৰ বাক্যত দুটাকৈ সাবজেক্ট থাকে সেই দুটাকৈ সাবজেক্ট থকা বাক্যবোৰ যদি আমি প্যাসিভ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে প্ৰথমতে সাবজেক্টটো ব্যৱহাৰ কৰিব লাগে তাৰ পিছত আমি having been আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰি আমি সেন্টেন্সখিনি ফৰ্ম কৰিব লাগে সো দুটা एग्जांपल আছে এই एग्जांपल দুটাৰ মাধ্যমেৰে আপোনালোকে সহজে বুজিব পাৰিব সো ফাৰ্স্ট एग्जांपलটো চাওক ফাৰ্স্ট एग्जांपलটো কি কৈছে my friend having been beaten মোৰ বন্ধুজনে মাৰ খোৱাৰ পাছত বাক্যটো চাওক কি কৈছে মোৰ বন্ধুজনে মাৰ খালে তাৰ কোনে পিটিলে তাৰ বিষয়ে আমি কোৱা নাই আমি কৈছো যে মোৰ বন্ধুজনে মাৰ খোৱাৰ পাছত প্ৰথম সাবজেক্টটো মোৰ বন্ধুজনে মাৰ খালে কোনে পিটিলে তাৰ বিষয়ে কোৱা নাই গতিকে প্যাসিভত কমছো আমি বাক্যটোত ব্যৱহাৰ কৰিলো my friend having been beaten মোৰ বন্ধুজনে মাৰ খোৱাৰ পাছত তাৰ পিছৰ অংশতে কি কৈছে চাওক his brother তাৰ ককায়েকে বা ভায়েকে প্ৰথমতে মোৰ বন্ধুজনে মাৰ খালে নেক্সট একচনটো কৰিছে তাৰ এই মোৰ বন্ধুজনৰ ককায়েকে বা ভায়েকে his brother took him to home মোৰ বন্ধুজনে মাৰ খোৱাৰ পাছত তাৰ ককায়েকে তাক ঘৰলৈ লৈ গৈছিল সো দুইটা বেলেগ বেলেগ সাবজেক্টৰ দ্বাৰা আমি সেন্টেন্স কেটা কমপ্লিট কৰিছো সো আমি কৈছো যে my friend having been beaten his brother took him to home মোৰ বন্ধুজনে মাৰ খোৱাৰ পাছত তাৰ ককায়েকে তাক ঘৰলৈ লৈ গৈছিল ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে the road having been repaired ৰাস্তাটো মেৰামতি হোৱাৰ পাছত ৰাস্তাটো বেলেগ কোনোবাই মেৰামতি কৰিছে ডেফিনেটলি কোনো মানুহে মেৰামতি কৰিব লাগিব সো আমি কি বুলি কম the road having been repaired ৰাস্তাটো মেৰামতি হোৱাৰ পাছত সো ইয়াত সাবজেক্ট কি road to ৰাস্তাটো মেৰামতি হৈছে the road having been repaired ৰাস্তাটো মেৰামতি হোৱাৰ পাছত তাৰ পিছৰ অংশ কি কৈছে I started driving my car সো বাক্যটো সব কি কৈছে the road having been repaired ৰাস্তাটো মেৰামতি হোৱাৰ পাছত I started driving my car মই মোৰ গাড়ীখন চলাবলৈ আৰম্ভ কৰিছিলো এই एग्जांपल দুটাত চাওক দুটা সেন্টেন্স সংযোগ হৈ আছে এই সেন্টেন্স দুটাত সম্পূৰ্ণ বেলেগ সাবজেক্ট আমি বাক্যবোৰত ব্যৱহাৰ কৰিছো এনেদৰে আমি পারফেক্ট পার্টিসিপল ইংৰাজীৰ বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে যদি ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও